pulvuli oy phela so de phela begete pan inglas loya wo wa tamlo kan khailo lo ekbe mutu ghai gose o kontlo dukan lo gosulu o bhagwan o iman bostu dam oy pan inglas begete loya ho ram o krishna ai dekhono jui lagise au jui lagise wo bupai agote 20 taka paisa rotto bostu paisilu ও এতিয়া বোলে 20 টকা পয়সা একোৱে নেপায় ও ভগৱান দেখোন জুই লাগিছে অ জুই লাগিছে জুই লাগিছে অ জুই লাগিছে কি হব ও এনেকে হলে কেনেকে হব ও ভগৱান ও ইস রাম বাইতে যেনেকে ইমান হোৱা দোৱা লগাই আছো কি নহল হে জুই লাগতি বুঢ়ী কি নহল তোৰে ইমান হুলস্থুলখন লগাই আছো ইস একেবাৰে বস্তুৰ দাম বাঢ়িছে বুলি তো এতিয়াহে হবলা গম পাইছো গোটেই দেশখনতে দেখোন একে জুইতাল লাগি আছে বস্তুৰ দাম বঢ়া দেখি একে বুঢ়ীজনীয়ে একে এতিয়াহে গম পাইছে একে জুই লাগতি বুঢ়ীজনীয়ে একে কিমান বস্তুৰ দাম বাঢ়িছে কি কবিনো এটা কৰিবিনো কি কচোন বাৰু আমাৰ হাততো একো নাই আৰু হয় আই দেশখনত একেবাৰে জুই লাগিছে দেই বা একে আঠিয়া কল এটা হাতী সমান দাম আগতে যে একেই দদাইদৰ হতে একে টকা 20 টকা পইচা এটা দিয়ে 20 টকা পইচাটো লৈ গৈ একে বেগ ভৰি ভৰি আহে এটকা চেনি এটকা দালি এটকা খোৱা তেল ও এটকা কাচিন তেল এনেকে এনেকে কৰিলে একে বেগখন ভৰি আহে ও এতিয়া 20 টকা পইচাটো লৈ দোকানীক ক'লো বোলো হেৰি নহয় মোক বোলো তই 10 টকা চেনি অকণমান দে 10 টকা বোলো মিঠাতেল অকণমান দে এইয়া মিঠাতেলৰ বটল এইটো লৈ খালী উভতাই আনিছোঁ এতিয়া বুজিছ নেপায় বোলে দোকানীয়ে কৈছে বোলে 10 টকা পইচাত মিঠাতেল নেপায় আৰু বোলে চেনি দালিও নেপায় বোলে যিকোনোৱে এটাহে পাব তাকো অকণমান এই ৰাগ উঠি পেলাই তিনি ৰাগ উঠি পেলাই গুচি আহিলোঁ নেখাওঁ এ যা বাপেকে বা চব কলগছ সিজাই সিজাই খাম মিঠাতেলো নালাগে দালিও নালাগে ৰাম দেশখনত একে জুই লাগিছে দেই ৰাম এই চৰকাৰখনে নতুনকে পইচা কেইটামান দিছিলে কিবা বোলে অৰুণোদয় আঁচনি নে কি ৰাম সেইকেইটা পইচাইনো ঘৰখন এতিয়া কেনেকৈ চলো মিঠাতেলৰ বোলে 200 টকা লিটাৰ মচুৰ দালি বোলে 150 টকা কেজি এই সেইকেইটা পইচা চলো কেনেকৈ এতিয়া বাৰু ইছৰাম পইচাকেইটা দিয়ানো কি লাভ হ'লনো হে ভগৱান কেনেকৈ চলিম কি খাম ভাবিবই পৰা নাই অ' দিশকা যে একে ৰখা তলে গৈছে আৰু ৰখা তলে গৈছে কি যে হ'ব নহয় মানে এই দেশখনৰ সেয়েহে আৰু অঁ তাকেহে ভাবিছিলোঁ দেশখনৰ কিবা আয়োন্নতি হ'ব ও আমি মাইকী মানুহবোৰে বজাৰ কৰিবলৈ দিলে আজিকালি বাইতি মতা মানুহবোৰে তোক কৈছোঁ ইছৰাম মূৰত একেবাৰে চাদৰে নথকা হৈছে চিন্তাতে অতনো গালি পাৰে হে কয় বোলে তোমালোকৰ বজাৰ শেষেই নহয় আমিহে জানো বোলে বস্তুৰ কিমান দাম আমিওতো জানো তোন এইবিলাক টিভি চাই চাই জানো চাই থকা নাই পিছে কিনো হ'ব আৰু গালি খাই খাই বজাৰ কৰিব দিলে আমিহে এসোপামান গালি খাওঁ বাইটি কিনো কৰিবি আৰু তেনেকেই জীয়াই থাকিব লাগিব ভাল হ'ব বুলি ভাবোঁতে কালহে হৈছে চব বস্তুৰে দাম চব বস্তুৰে দাম কেনেকেনো চলিম নহয় ইফালে ল'ৰা ছোৱালীয়ে বোলে ইটো লাগে সিটো লাগে ইটো লাগে সিটো লাগে কিতাপহে লাগে বহীহে লাগে আৰু যে সেই বোলে মোবাইলত কাৰ্ডডালহে ভৰাই দিব লাগে ইছৰাম এই কৰোণা দিনতে একেবাৰে কৈছোঁ নহয় অনলাইনৰ ক্লাছ নে কি সেইবোৰ কৰিবলৈ বুলি মোবাইল সোপা 2 টকা 2টা কিনি দিলোঁ এতিয়া তোক কৈছোঁ 2টা মোবাইলতে হাজাৰ হাজাৰ টকা ভৰাব লাগে হে কি যে জ্বালা এতিয়া স্কুল বহিল মোবাইলকেইটাতো থাকি গ'ল সেইকেইটাত এতিয়া সদায় মানে খাদ্য খুৱাওঁতে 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 সেইফালেও একেবাৰে অৱস্থা নাইকিয়া হৈছে বাইটি কি কবি একাকনো কম কোনে বুজিব যাকেই কম সিয়ে লঠিয়াব কি যে হ'ব দিনকালো আমাৰ ল'ৰা ছোৱালীয়ে খাবলৈ পাবনে নাপায় বাৰু কিবা কিবি এনেকুৱা দাম হ'লে বস্তুৰ তাকে ভাবি অন্ত নোপোৱা হৈছোঁ হয় দেয়া এই ফিয়তে চাউলকেইটা পাওঁ অকল চাউলকেইটাইতো ঘৰখন নচলে ইফালে টকা 1000 পাওঁ সেইকেইটাইনো ক'তনো চাউল দালি তেল নিমখৰ আইডা পৰে হয়নে নহয় কামো কৰিব নোৱাৰা হ'লোঁ এতিয়া বুঢ়া বয়সত দদায়েতো যে অৱস্থা নাইকিয়া হৈ থাকে হে কিনো কৰিম এতিয়া এই বস্তু যিহে দাম চাহ পানী নেখাওঁ দে
গুয়া আছে যদি এভাগ লৈ আহ, তাকে মুখত ভৰাওঁ আৰু যাওঁগে আৰু, চাওঁগে কি ক'ত কি কৰিব পাওঁ, কি বনাব পাওঁ। খোৱা তেলটো দোকানৰ পৰা কিনিব নোৱাৰিলোৱে, মচুৰ দালিও কিনিব নোৱাৰিলোঁ। সেই বাৰীয়ে কচু বন যি আছে তাকে চিঙি ভাঙি সিজাই পকাই খাম আৰু দে আৰু, যাওঁগৈ আৰু দে। গুৱা ভাগ লৈ আহ সোনকালে, যাওঁগৈ। দদাই ঘৰত অকলে অকলে আছে দে, বুঢ়া মানুহ নহয় জানো, অকলে অকলে থাকিব নোৱাৰে নহয়। হয় দে আৰু বাইটিয়াই, সদায় ভাবো কিবা নতুন এটা হ'ব, নতুন এটা হ'ব। নতুনটো হোৱাটো হয়, পিছে নতুনটোৱে যে আমাৰ মূৰত এনেকে এটা কোপ মাৰি থৈ যায় নহয়, মানে তাৰ পৰা মানে মুকুতি হ'বই নোৱাৰো। হয় দে, কিনো কবি ৰহ, মই তামোল এখন আনোগৈ, খাই বৈ যাবিগৈ। দদাইদেউ চাগে অকলে আছে, কিনো কৰিবি আৰু, ময়ো ভাত পানী ৰন্ধাই নাই। ভাত পানীকেইটা লাহে লাহেকে যা যোগ কৰোঁগৈ, কিনো আছে। এই আজিকালি আগতে এইটো নেখাওঁ সেইটো নেখাওঁ, আজিকালি আকৌ যি আছে তাকে বনাব লগা হয়। কিনো কবি, যিহে জুই চাই দাম আৰু বস্তু, উপায়ো নাই। মই তা গুৱা এভাগ আনো গৰ, তাকে খাই বৈ যা গ যা, উপায়োতো নাই এতিয়া আৰু একো আৰু, কিনো কৰিম আৰু। আমি হৈছোঁ সৰু সৰু মানুহ, সৰু সৰু মানুহৰনো কথা কোনে শুনে, ডাঙৰ ডাঙৰ মানুহৰ ডাঙৰ ডাঙৰ কথা, আমাৰ সৰু সৰু মানুহৰ একো মূল্য নাই নহয়, গম পাইছনে নাই। সেই ভোটটো দিয়া সময়তহে আমাৰ মূল্য, 5 বছৰত এদিনহে আমি মূল্যৱান, বাদ বাকীকেইটা আমি একে অমূল্য পদাৰ্থ জীৱ, গম পাইছ। হ'ব দে আৰু, যা গজা, গোৱা ভাগ খাই যা গজা, মই আনো গৰ।